কলিয়াবৰত অব্যাহত থকা বন ৰজাৰ আতংক ৰোধ কৰিবলৈ এতিয়া পাৱাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰিছে বন বিভাগে আৰু কলিয়াবৰ চাহ বাগিচা এই চাহ বাগিচাৰ কাষে পাৱাৰ ফেঞ্চিং স্থাপনৰ বাবে যোৰজা চলাইছে আৰু কামাখ্যা দেৱালয়ৰ পৰা হাতীমোৰালৈকে প্ৰায় সাত কিলোমিটাৰ এই যি হাবিৰ মাজেৰে পাৱাৰ ফেঞ্চিং স্থাপন কৰিব বন বিভাগে আৰু কলিয়াবৰ চাহ বাগিচা আৰু কামাখ্যা পাহাৰ এই কামাখ্যা পাহাৰৰ সীমাৰে যি চ'লাৰ ফেঞ্চিঙৰ কাম ইতিমধ্যে আৰম্ভ হৈছে কিয়নো চ'লাৰ ফে ফেঞ্চিং স্থাপন কৰিবলৈ ইয়াত হাবি জংঘল কাটি থকা দে দেখা গৈছে আমি দেখুৱাইছোঁ এয়া চাহ বাগিচাৰ মাজেৰে থকা এটা পথ এই পথৰ কাষৰ যি হাবি জংঘল এতিয়া কটাই আছে বন বিভাগে বিভিন্ন শ্ৰমিক নিয়োগ কৰি আৰু এই জংঘল চাফা কৰা হ'ল শেষ হ'লেই এই স্থানৰে পাৱাৰ ফেঞ্চিং স্থাপনৰ কাম আৰম্ভ কৰিব যিহেতু দুদিন পূৰ্বে মন্ত্ৰী কেশৱ মহন্তই ঘোষণা কৰিছিল যেন ইয়াৰ পৰা কামাখ্যা মন্দিৰৰ পৰা হাতীমূৰালৈ প্ৰায় সাত কিলোমিটাৰ দৈৰ্ঘ পাৱাৰ ফেঞ্চিং স্থাপন কৰা হ'ব যাতে বাঘৰ লগতে হাতীও যাতে এই অঞ্চলত প্ৰৱেশ কৰিব নোৱাৰে কিয়নো বাঘ বাঘে এক প্ৰকাৰ সন্ত্ৰাস চলাই তাৰ মাজতে হাতীও বন্য হস্তিও কিন্তু উপদ্ৰৱ চলায় এই কলিয়াবোৰক নাম কামাখ্যা কামাখ্যা সোণাৰী গাঁও আদি কৰি বৃহত্তৰ অঞ্চলত বন্য হাতী আহে আৰু তাৰপিছতে দেখা গৈছে এইসমূহ ৰোধ কৰিবলৈ এইবাৰ পাৱাৰ ফেঞ্চিঙৰ ব্যৱস্থা লৈছে যিহেতু আঘে সন্ত্ৰাস চলাই আছে ইয়াত বন বিভাগৰ লোক আছে কিমান আগবাঢ়িছে পাৱাৰ ফেঞ্চিঙৰ কাম কিমান আগবাঢ়িছে হয় হয় এতিয়া আমাৰ কামাখ্যা মন্দিৰৰ পৰা আৰম্ভ হৈছে এইটো এতিয়া আমাৰ বাগান পাইছেহি আৰু এইটো আপোনাৰ জংঘল খিনি কটা হলেই ইয়াত পাৱাৰ ফেঞ্চিং স্থাপন কৰা হ'ব আৰু আপোনাৰ আৰম্ভণি কামাখ্যা মন্দিৰৰ পৰা একেবাৰে হাতীমুৰালৈকে যাবগৈ পথটো কাষে দিয়ে হ'ব হয়

অঁ নিশ্চয়কৈ বাগিচাত তেওঁলোকে বন বিভাগৰ লোকে টহল দিবলৈ মই দেখুৱাইছোঁ এটা হাতী আনিছে এই মুহূৰ্ততে বাগিচাৰ মাজতে হাতী কিয়নো বাঘ যিকোনো মুহূৰ্তত হাবিৰ পৰা ওলাই আহে আৰু সেই সময়ছোৱাত বাঘক খেদিবলৈ বা এই নিৰাপদ স্থানলৈ আঁতৰাই নিবলৈ যাতে মানুহৰ কোনো ক্ষতি ন নকৰে তাৰপৰা তাৰ বিৰুদ্ধে প্ৰতিকাৰ হিচাপে এই হাতীটো আনি থোৱা হৈছে আৰু হাতীত উঠি বন বিভাগে বিভিন্ন স্থান পৰিদৰ্শন কৰিছে টহল দিছে বাগিচাৰ মাজত বাগিচাত কাম কৰি থকা শ্ৰমিকক বাঘৰ পৰা বাঘৰ আক্ৰমণৰ পৰা ৰক্ষা কৰিব তেওঁলোকে হাতী আনিছে আৰু সমান্তৰালকৈ এই বাগিচাৰ যি মাজেৰে যিটো পথ আছে পথৰ কাষে কাষে হাবি জংঘল চাফাৰ চাফাই কাৰ্য আৰম্ভ কৰিছে কিয়নো এই বাগিচাৰ পথৰ কাষেদি পাৱাৰ ফেঞ্চিঙৰ কাম আৰম্ভ হ'ব আৰু যিহেতু মন্ত্ৰীগৰাকীয়ে দুদিন পূৰ্বে উল্লেখ কৰিছে মন্ত্ৰী কেশৱ মহন্ত উল্লেখ কৰিছে এমাহৰ ভিতৰত এই পাৱাৰ ফেঞ্চিঙৰ কাম সম্পূৰ্ণ কৰা হ'ব প্ৰথম স্তৰত পাঁচ কিলোমিটাৰ পাৱাৰ ফেঞ্চিং স্থাপন কৰা হ'ব পৰৱৰ্তী সময়ত দুই কিলোমিটাৰত পাৱাৰ ফেঞ্চিং স্থাপন কৰাৰ কথা তেওঁ এক ৰাজহুৱা সভাত দুদিন পূৰ্বে ঘোষণা কৰিছে আৰু তাৰপিছত দেখা গৈছে বন বিভাগ তৎপৰ হৈছে বন বিভাগে বিভিন্ন শ্ৰমিক নিয়োগ কৰি যি যি হাবি জংঘল আছে পাৱাৰ ফেঞ্চিং স্থাপনৰ বাবে হাবি জংঘল অকল কটাই আছে চাফা চাফাই কাৰ্য চলাই আছে আৰু এই চাফাই কাৰ্য সম্পূৰ্ণ হ'লেই হয়তো ইয়াত পাৱাৰ ফেঞ্চিঙৰ কাম আৰম্ভ হ'ব আৰু তাৰ সমান্তৰালকৈ বন বিভাগে নিয়মিত টল দিছে চাহ বাগিচাৰ মাজত বিভিন্ন স্থানত টহল দিছে চেন্সৰ কেমেৰা পৰীক্ষা কৰি আছে চেঞ্চৰ কেমেৰা যাতে বাঘৰ অৱস্থিতি লাভ কৰে কিমান কেইটা বাঘ এই অঞ্চলটো আচলতে বিচৰণ কৰি আছে কিয়নো বন বিভাগৰ হাতত নিশ্চিত তথ্য নাই আচলতে কেইটা বাঘ এই অঞ্চলত কেতিয়াবা বাঘ নাম কামাখ্যাত কেতিয়াবা কামাখ্যাত কেতিয়াবা সোণাইগাঁও আৰু কেতিয়াবা বাঘ গৈ হাতীমুৰা অঞ্চলতো বিচৰণ কৰিছে হাতীমূৰা অঞ্চলতো এক প্ৰকাৰ আতংকৰ সৃষ্টি কৰিছে ঢেকীয়া পটীয়া বাঘে আৰু তাৰ সমান্তৰালকৈ বাঘক ভেটিবলৈ এই যি কামাখ্যা পাহাৰৰ সীমাৰে কলিয়াবৰ চাহ বাগিচাৰ মাজে পাৱাৰ ফেঞ্চিঙৰ ব্যৱস্থাৰ বাবে তৎপৰ হৈছে বন বিভাগ আৰু যি চাফাই কাৰ্য চলাই আছে চাফাই কাৰ্য সম্পূৰ্ণ হ'লেই ইয়াত পাৱাৰ ফেঞ্চিং স্থাপন কৰিব কিন্তু বন বিভাগৰ তৎপৰতাৰ সমান্তৰালকৈ কিন্তু ঢেকীয়াপটীয়াৰ বাবে কিন্তু সন্ত্ৰাস অব্যাহত ৰাখিছে কালিও সোণাৰী গাঁৱত এটা গৰু চিকাৰ কৰিবলৈ দুটাকৈ বাঘ ওলাই আহিছিল তাৰ সমান্তলকে হাতীমুৰাটো বাঘ বিচৰণ কৰি আছে এক প্ৰকাৰ ঢেকীয়াপটীয়া বাঘৰ এটা পৰিয়ালে এই বৃহত্তৰ অঞ্চলটোক যেন অঞ্চলটোত যেন সন্ত্ৰাস চলাই আছে আৰু এই সন্ত্ৰাস ৰোধ কৰিবলৈ এই মুহূৰ্তলৈকে বন বিভাগ যিমান সফল হ'ব হব লাগিছিল সিমান সফল হোৱা নাই তাৰপিছতো কিন্তু তেওঁলোকে অভিযান অব্যাহত ৰাখিছে আৰু চাহ বাগিচা তেওঁলোকে টহল দিছে আৰু বিভিন্ন কাৰ্যপন্থা অৱলম্বন কৰা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ ষ্ট'ৰতো পাব এইটিন এপ